বিষাক্ত চুলাই মদ খাই গোলাঘাট আৰু যোৰহাটত মৃতকৰ সংখ্যা 144 জনলৈ বৃদ্ধি পাইছে। এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। দুয়োখন জিলাতে প্ৰতি মুহূৰ্তত বৃদ্ধি হৈ আছে মৃতকৰ সংখ্যা আৰু গোলাঘাটত 90 জনৰ মৃত্যু হোৱাৰ বিপৰীতে যোৰহাটত বৰ্তমানলৈকে মৃত্যু হোৱা পালি লৈছে 100গৰাকী। অকল জি এম চি এইচতে বৰ্তমানলৈকে মৃত্যু হৈছে 69 জনৰ। বৰ্তমানো জি এম চি এইচত আৰু গোলাঘাট চিভিল হাস্পতালত চিকিৎসাধীন হৈ আছে 300+ লোক। পৰিস্থিতিৰ বুজ ল'বলৈ গোলাঘাট চিভিল হাস্পতালত উপস্থিত হৈছে আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্য। ঘটনাৰ তিনিদিন পিছত মন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ পিছত ক্ষোভিত হৈ পৰিছে লোকসকল। চিকিৎসালয়ত পৰিমল শুক্লবৈদ্য মুৰ্দা বাথনি দি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে ৰোগীৰ আত্মীয়ই। ইপিনে হুৰা ট্ৰেজেডিৰ পিছতে গোলাঘাট যোৰহাটৰ চাৰিওফালে শোকৰ ছাঁ দেখা গৈছে। শনিবাৰে গোলাঘাটত একেলগে জ্বলি উঠিছিল 26খনকৈ চিতা। চৌদিশে এতিয়া মৰিশালী সদৃশ এটা পৰিৱেশে বিৰাজ কৰিছে। বাগিচাই উঠিছে কান্দোনৰ ঢোল আৰু শোকত ভাঙি পৰিছে আত্মীয় স্বজন। গোলাঘাট 52 আৰু আমাৰ যোৰহাট মেডিকেল কলেজত 71, এই দুটা তথ্য একেলগতে মিলাই আজিলৈকে এতিয়ালৈকে 123জনমান আমাৰ মহামূল্য মানুহে প্ৰাণ গ'ল। এই চোলাই যে ব্যৱস্থা দীৰ্ঘদিনৰ পৰা চলি আছে, বিভিন্ন এইটো খালী বাগান অঞ্চলত নহয়, বিভিন্ন অঞ্চলত চলি আছে। এইটো যাতে কিবা কৰি হ'লেও আমি ৰোধ কৰিব পাৰোঁ, তাৰ কাৰণে আমি কাণ্ট্ৰি স্পিৰিটত নতুন আইন আনিছোঁ। লালিগুৰ আমি আমাৰ বিভাগে নিয়ন্ত্ৰণ নকৰোঁ, আমাৰ বিভাগে নিয়ন্ত্ৰণ কৰা বস্তু এইটো নহয়। আমাৰ বিভাগৰ যিসকল মানুহ দায়িত্বহীনতাৰ কাৰণে হৈছে তেওঁলোকৰ ওপৰত আমি কঠোৰতকৈ কঠোৰ ব্যৱস্থা ল'ম। গোটেই অসমত এই যে চোলাই মদৰ বেহা যেনেকুৱা বিভিন্ন ঠাইত গঢ়ি উঠে, ডিমলিছ হোৱাৰ পাছতে আকৌ উঠাই দিয়ে, এইটোৰ ফালৰ পৰা আমাৰ গৰ্জি উঠিব লাগে। এদিন দুদিনৰ ভিতৰত সুপাৰিণ্টেণ্ডৰ পৰা আৰম্ভ কৰি ডেপুটি সুপাৰিণ্টেণ্ট, ইনস্পেক্টৰ, এছিষ্টেণ্ট ইনস্পেক্টৰলৈকে কট আমাৰ খামি আছে। গোটেইখিনি আমি চাই এদিন দুদিনৰ ভিতৰত আমি একেবাৰে ষ্ট্ৰাণ্ট একশ্যন লওঁ। আৰু জি এম চি এইচত অসুস্থসকলৰ অৱস্থাৰ বুজ লৈ আছুৰ সম্পাদক লুৰিণজ্যোতি গগৈয়ে চোলাই মহত প্ৰস্তুতকৰণত ব্যৱহৃত লালিগুৰৰ ব্যৱসায়ীৰ সৈতে একাংশ ৰাজনৈতিক নেতা আৰু উচ্চ পদস্থ বিষয়াৰ সম্পৰ্ক থকাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আছু নেতাগৰাকীয়ে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই মুহূৰ্তলৈকে অবৈধ সুৰা ব্যৱসায়ীৰ বিৰুদ্ধে কঠোৰ অভিযান চলোৱাৰ নিৰ্দেশ কিয় দিয়া নাই তেওঁ প্ৰশ্ন তুলিছে নেতাগৰাকীয়ে। চৰকাৰৰ আগন্তুক দিনত তেওঁলোকে সমগ্ৰ অসমত এনেকুৱা অবৈধভাৱে চলাই থকা সুৰাৰ ঘাটি উচ্ছেদ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু যিসকল এনেকুৱা ধৰণৰ কামৰ লগত জড়িত তেওঁলোকক যাতে শাস্তি প্ৰদান কৰে দৃষ্টান্তমূলকভাৱে। শক্তিশালী কঠোৰ এখন আবকাৰী আইন সুৰাৰ বিৰুদ্ধে যাতে এইখন চৰকাৰে তেওঁলোকে তৈয়াৰ কৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি ছাত্ৰ সন্থাই আহ্বান জনাইছোঁ। এনেকুৱা ধৰণৰ অসুস্থ এখন সভ্য সমাজত, সংস্কৃতিবান সমাজত এনেকুৱা এখন চৰকাৰে এনেকুৱা ধৰণৰ প্ৰতিযোগিতাৰ পৰা তেওঁলোক যাতে বিৰত থাকে আৰু এই ঘটনাত বিশেষকৈ যিসকল দোষী ব্যক্তি তদন্তৰ আওতালৈ আনি তেওঁলোকক দৃষ্টান্তমূলকভাৱে শাস্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু বিষাক্ত চোলাইৰ বিভীষিকা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সমাজ কল্যাণ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মণি। এইটো অতি শোকাবহ দুৰ্ঘটনা হয়। কি কাৰণত এইটো ঘটিছে সেইটো আমাৰ চৰকাৰৰ তৰফৰ পৰা সেইটো তদন্ত কৰা অতি প্ৰয়োজন। মই প্ৰথমতে মোৰ কণ্ডলেঞ্চ বা শোক প্ৰকাশ কৰিছোঁ। ইমান বেয়াকৈ ইমান সংখ্যক বাগনীয়াৰ লোকসকলে চোলাই মদ খাই পেলাই অনাহকত তেওঁলোকে মৃত্যুবৰণ কৰিবলগীয়াত পৰিছে। কিহৰ কাৰণে হৈছে ইয়াৰ পৰা বিতং তথ্য হ'ব লাগে। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিশ্চয় ইয়াৰ পদক্ষেপ লৈছে। আগৰ পৰাই মাজে মাজে এনেকুৱা ধৰণৰ ঘটনাটো ঘটিছে, চোলাই মদ খাই পেলাই মৃত্যুবৰণ কৰা, মৃত্যুমুখত পৰাটো মাজে মাজে হৈ আছে। তথাপিও বিভাগৰ ফালৰ পৰা কিয় এনেকুৱা ধৰণৰ মানে সুযোগ ৰাখি থৈছে মই এইটো ক'ব পৰা নাই। বিভাগীয় মন্ত্ৰীজনেহে ক'ব পাৰিব, কিন্তু তথাপিও মই ক'ব বিচাৰিছোঁ মন্ত্ৰীগৰাকীকো আহ্বান জনাম যে এনেকুৱা ধৰণৰ চোলাই মদৰ যাতে প্ৰচলন বন্ধ হৈ যায়।